মাজুলীত কেশব মহন্তক বাধা। স্থানীয় ৰাইজে বাধা দিলে কেশব মহন্তক। মহিলাই বন্ধ কৰি ৰাখিলে পথ। আৰক্ষীৰ সহযোগত ভেটা আঁতৰোৱা হ'ল। আটক কৰিবলগীয়া হ'ল প্ৰতিবাদকাৰী। মাজুলীৰ দৃশ্য এয়া। নিৰাপত্তা বেষ্টনীসহ মাজুলীৰ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰিবলৈ গৈ ৰাইজৰ বাধাৰ সন্মুখীন হৈ জল সম্পদ মন্ত্ৰী কেশৱ মহন্ত। কেশৱ মহন্তই অনুভৱ কৰে যে তেওঁৰ পথত কোনোবাই বাঁহ পাৰি ধৰিছে। তেওঁ যোৱাত বাধা দিয়া হৈছে। একাংশ মহিলাই এই বাধা প্ৰদান কৰে, কিন্তু নিৰাপত্তা বাহিনীয়ে এই বাঁহৰ যেন আঁতৰাই মন্ত্ৰীক আগুৱাই লৈ যায়। কিবা এক বাধাৰ সন্মুখীন পাই কেশৱ মহন্তই ঘটনাস্থলীৰ পৰা বেগাই আগুৱাই যায়। পৰৱৰ্তী সময়ত মন্ত্ৰী কেশৱ মহন্তই মটৰচাইকেলত উঠি মঠাউৰি পৰিদৰ্শন কৰে, কিন্তু এইবাৰ পুনৰ আন এক বাধাৰ সন্মুখীন হয়। জীয়াই থকাৰ ব্যৱস্থা কৰিম নে এইবিলাক কালেকশ্যন পেলাই আপোনালোকৰ ৰিপৰ্ট দিয়াত আমি ব্যস্ত থাকিম। ইউ আপুনি কওকচোন, অনাবলি এজ এ এম এল এ ই স্পীক ইয়াত কৰিলে আপোনাৰ কি কৰিলে মানে ইয়াত চাওক, মানুহে এটা এমাৰ্জেঞ্চি আছে, যাবলৈ ৰখা মানুহ আছে, ইয়াত আমি কাম কৰি আছোঁ, কেনিবাক যাব দিয়া নাই, কিছুমান কৈছে ঘাট নাই ইয়াত। আৰু এতিয়া বাইদেউ কালি যোনজনৰ বাইদেউ নিজেও আহিছে তেওঁকো কৈছোঁ, ইয়াত অন্তত ইমাৰ্জেঞ্চি দুটা পাৰ সিপাৰ সিপাৰ এটা হৈছে, আপোনালোকে ইমিডিয়েটলি ইয়াত নাও এখন ব্যৱস্থা কৰি দিয়ে। বাইদে কোৱা কাৰণে কথাটো কৈছে যে বাইদেউ কৈছে যে আমি নাও দিছোঁ। পৰৱৰ্তী সময়ত কেশৱ মহন্তৰ লগত থকা প্ৰশাসনৰ বিষয়ববীয়াৰ সৈতে তৰ্কযুদ্ধত লিপ্ত হৈ বানপীড়িত এজন ব্যক্তিয়ে লগে লগে তেওঁক আৰক্ষীয়ে আটক কৰে। অৱশ্যে স্থানীয় মহিলাই যুৱকজনক আটক কৰাৰ বিৰোধিতা কৰে। এখন গাড়ি আছে, ওলাই দে।
মুখ্যমন্ত্রী কইছে পয়সা আছে আপনি কইছে পয়সা নাই বুঝি অভাব বুঝি অভাব বলি কইছে পয়সা নাই বলি ম কার আগত জুয়া কালি আপনি ঠিকাদারক দিব পড়া নাই যাব ভাবে কাম আগ এফএমপির পয়সা দিব পড়া নাই যেটো আগর সরকারে কাম দি গল তেওলোকে পুঁজির ব্যবস্থা করি নগল সেইটোর কথা কইছো ম আমার দিনর কামর কোনো পয়সা রই না থাকে আর সম্পূর্ণ আমি পয়সা দিছো আর যেখানে কামর আমি কাম করাইছো সম্পূর্ণ হয়েছে কাম মাজুলীত এটা ভয়ানক বান পরিস্থিতি মুখ্যমন্ত্রী নিজা সমষ্টি হওয়ার বাবে স্থানীয় লোকসকলে অধিক সাহায্য আশা করছে কিন্তু সেয়া তেওঁলোকে পোৱা নাই ইয়াতেই ক্ষুণ্ণ মাজুলীবাসী ভাস্কর বৰা আসাম টক্স মাজুলী।